নমস্কাৰ সকলোকে পুৱাৰ প্ৰাতঃ সম্ভাষণ জ্ঞাপন কৰিছো এটি সুন্দৰ চিন্তা এটি সুন্দৰ মন আৰু এটি সুন্দৰ পুৱা এই সকলোবোৰ একেলগ কৰি সকলোকে দিনটো শুভ হোৱাৰ কামনা কৰি আৰম্ভ কৰিছো আজিৰ দিনটোৰ তাৎপৰ্য আজি অক্টোবৰ মাহৰ 3 তাৰিখ সোমবাৰ 2023 বৰ্ষ আৰু অসমীয়া লেখেৰে আহিন মাহৰ 15 তাৰিখ 1945 হক আজিৰ দিনটো সমগ্ৰ বিশ্বত বিশ্ব আবাস দিৱস হিচাপে পালন কৰা হয় আজিৰ দিনটোৰ আন এটা বিশেষ তাৎপৰ্য যে আজিৰ দিনটো সমগ্ৰ বিশ্বৰ অৰ্থাৎ 3 অক্টোবৰ দিনটো বিশ্ব প্ৰকৃতি দিৱস হিচাপেও পালন কৰা হয় এতিয়া আহিছো আজিৰ দিনটোৰ শুভবাৰ্তালৈ যে জীৱনৰ বাবে আটাইতকৈ মূল্যৱান বস্তুটোৱেই হৈছে বিশ্বাস যাক পাবলৈ বহু সময় লাগে কিন্তু হেৰুৱাবলৈ এক ছেকেণ্ডো নালাগে ধন্যবাদ